বুলবুল ক্যান সিংলৈ আন্তঃৰাষ্ট্ৰীয় সন্মান। সিঙ্গাপুৰত মনোৰঞ্জন দাসে আজুৰিলে চিলভাৰ স্ক্ৰীণ এৱাৰ্ড। ঘৰলৈ উভতা মনোৰঞ্জনক লৈ ছয়গাঁৱৰ দলগাঁও কালাৰ দিয়াত উৎসৱমুখৰ পৰিৱেশ। মাতৃক মিঠাই খুৱাই আনন্দ। নাম কীৰ্তনেৰে উখল মাখল কালাৰ দিয়াৰ বাকৰি। ছিংগাপুৰত দিছে চিলভাৰ স্ক্ৰীণত, বহুত ভাল লাগিছে আৰু ভবা নাছিলো মই যে এৱাৰ্ড পাম কেতিয়াও। ছয়গাঁৱৰ জীয়ৰী ৰীমা দাসৰ ধাৰাবাহিক সফলতা। ভিলেজ ৰকষ্টাৰ্ছে দেশ বিদেশত লাভ কৰিছে 44টাকৈ সন্মান। এইবাৰ ৰীমা দাসৰ আন এখন কথাছবি বুলবুল কেন সিঙলৈ আন্তঃৰাষ্ট্ৰীয় সন্মান। ছিংগাপুৰত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱত ৰীমা দাসৰ বুলবুল কেন সিঙলৈ চিলভাৰ স্ক্ৰীণ এৱাৰ্ড। কালাৰ দিয়াৰ মনোৰঞ্জন দাস এতিয়া প্ৰেৰণাৰ অন্য নাম। মনোৰঞ্জন দাসৰ গৃহভূমি কালাৰ দিয়াত এক উৎসৱমুখৰ পৰিৱেশ। ভিলেজ ৰকষ্টাৰে যিটো সুনাম আনিছে আমাৰ কালাৰ দিয়া দগাং কালাৰ দিয়া গাঁৱৰ লগতে ছয়গাঁওবাসীৰ বহু আনন্দিত আৰু বহুত সুখী আৰু। চিনেমাখন কৰি মোৰ বহুত ভাল লাগিছে। ফাৰ্ষ্ট মই প্ৰথম কৰিছোঁ চিনেমা, ইমান এটা অভিজ্ঞতা নাছিল যিহেতুকে অলপ এতিয়া চিনেমাখনত সোমোৱাৰ পৰা অলপ বহুত বুজি পোৱা হ'লে চিনেমা জগতৰ কথা। অঞ্চলবাসী আজি গৰ্বিত, অঞ্চলবাসী আজি আনন্দিত। ছয়গাঁৱৰ পৰা ৰূপম চৌধুৰীৰ ৰিপৰ্ট, প্ৰাগ নিউজ।